bang Reza. Oke, CSB blog oleh punamar swagat namun naik sahkan hak oke. So, hari gue sih doyang hydro project. Mau doyang hydro itu apa? Aku gulu, aku again jam mana dada kita mau sah-sah kau sih dekhan. Dekhan nunggu. Lagu itu etia mana cukup dunia hol. Picnic place atau type hol. Aku lagu itu tiket tiket duka teh. Aku tetap tetap mana tendu koi gue pari. So, dekhan nunggu. Kia sih kini kiman change hol. Ami jawab episode. Mana gue episode boleh change hol. So, dekhan bolo. Besi polam nunggu. So, minum minum itu hokolah jenisnya sah-sah. Thank you. Aku juga nonton ke more channel tu saya sese subscribe kau dibawa bell icon tv dibawa. Apa bahasa kata yang gue sih mau jadinya. So bolok, enggak pesi di polam nukoi gue thaku. Tali ke, sari kibo. Bazi jua time on mau poli kita saya tau. Ki koi sih hari. Bolak bolak bolak. Galat cuma boleh iba. Ki koi sih silo. Silo. Ki koi sih hari. Ada cara koi jang. Ya, amar poli kita. Aji nikhelo jam kopat khuibula jam gida hat edu hinkha kore jodi su ya hinkha kore oi dim ekdom dum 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 o goite ko mane bekeri na bohot kam hobo pahare area এতিয়া পাহাৰৰ ওপৰত উঠি গৈ আছো মেয়াপানী আৰু ভান্দাই টাউন পাৰ হৈ আহিলো মানে আগৰ ৰখ দেখো নাই কাৰণ মই আগতে আহি আপোনাক দেখুৱাই দিছো ক'ত কেনেকে কপাছ গৈছো তো নাই চাৰ্জ দি মোৰ তলত ডিছক্ৰিপচনত লিংক দি দিম চাব চাব পাৰিব আলোকে দেখিছে কিমান ধুনীয়া পাহাৰ পৰিৱেশ আৰু সূৰ্য পোহৰ দিছে কাৰণে খুব ধুনীয়া লাগিছে একদম মানে মৰ্ণিঙত চাই আৰু আমি আগতে মৰ্ণিঙত আহিছিলোঁ কাৰণে মানে ধাৰে ঢাক খাইছিলে পাহাৰবোৰ দেখা পোৱা নাছিলোঁ এতিয়া আজি মৰ্ণিঙত একদম সূৰ্য পোহৰ দি আছে কাৰণে খুব ধুনীয়া লাগিছে ডাঙৰ ডাঙৰ পাহাৰবোৰ গোটেই পৰিৱেশবোৰ দেখিব পাইছোঁ কিমান ধুনীয়া সৌন্দৰ্যতা দেখিছে খুব ধুনীয়া লাগিছে চাই চ' আপোনালোকে নাই অহা সোনকালে সোনকালে আহিব পাৰিব এতিয়া পিকনিক প্লেচ হ'ল কোন ধুনীয়া হ'ল জেগাটো শুনিছোঁ তো বলক আমিও কৈ থাকোঁ অলপ পিছত পামগৈ আৰু তালৈ তো আমি এইটো কাৰণে আহি ৰখিছোঁহি মানে বহুত দেৰি হ'ল এখানে ভিউ পইণ্ট ওচৰত আগৰবাৰ দেখাইছিলে এইখিনিতে ডাঙৰে আৱৰি আছিলে ভিউ পইণ্ট ওচৰত এয়া পাহাৰৰ ওপৰত দেখিছে একদম সেইবোৰ যাবলৈ পাৰি ৰাস্তা চাস্তা আছে বৰ্তমান এতিয়া আমি পামগৈ বহুত দেৰি হ'লে একদম বৰ্তমান মেইন মানে জেগাটোলৈ যাবলৈ বিচাৰিছোঁ তো আগত ভিউ পইণ্টটো দেখিছে ইয়াত এতিয়া মানে মৰ্ণিংটো আহিছিলোঁ আগতে এতিয়া ৰ'দ ওলাই আছে কাৰণে মেইন ডাঙৰটো নাই নাইকিয়া হৈ গ'লগৈ তো অকণমান দেৰি এইখিনিতে ৰখি অকণমান চাই লৈছোঁ এয়া আমাৰ মানুহ লগৰ দাদা কেইটামান আহিছে এয়া আমাৰ এখন দুখন তিনিখন চাৰিখন পাঁচখন ছখন ছখন বাইক এয়া আমাৰ আমাৰ পপুকণ জিতেন দা আগৰবাৰ দেখিছে তো সোনকালে মানে গৈ থাকোঁ তালৈকে মানে আৰু আধা ঘণ্টামান আছে আৰু সোনকালে মানে বহুত দেৰি হ'ব মানে পিছত বান্দাই পৰা পাৰ হ'ব লাগিব সোনকালে মানে গধূলি পোৱা আগে তো গৈ থাকোঁ তো গৈ থাকোঁ ন সোনকালে গ'লে অঁ অকণমান ৰেষ্ট দিওঁ মানে কণ্টিনিউ চলাই আহিছোঁ কাৰণে অকণ ৰেষ্ট নাই সেয়া দেখিছে পাহাৰৰ ওপৰত কিমান ওখ ওখ পাহাৰৰ ওপৰত ঘৰ এক মানে আছে মানে পাহাৰৰ ওপৰত থাকিলে বহুত মন আছে ইমান ধুনীয়া লাগিছে যদি চাওঁ কাৰোবাক যদি কাৰোবাৰ ঘৰত থাকিলে পাওঁ পাহাৰৰ ওপৰত পাহাৰ এৰিয়াত তেদিন থাকি দেখুৱাম আপোনালোকে এয়া পাহাৰৰ পৰিৱেশটো দেখিছে কিমান ধুনীয়া লাগিছে আৰু লগতে দেখিছে একদম পোহৰটো উচ্চ পোহৰ পোৱাৰ কাৰণে একদম মানে গোটেই পাহাৰৰ পৰিৱেশটো নিশ্চয় বিউটিত দেখা পাইছোঁ কাৰণ আগৰবাৰ আহোঁতে দেখা নাছিলোঁ কাৰণ গোটেই দাৱে ঢাক খাইছিলে আমি কিমান ওপৰত আছোঁ ধৰিব পৰা নাছিলোঁ এতিয়া মই সম্পূৰ্ণকৈ ধৰিব পাৰিছোঁ আৰু ইমান ধুনীয়া লাগিছে কপাহ চাই ইমান ভিউটো মজা লাগিছে ফাইনেলি পালোহি নিপকো মানে মেইন টু স্পটটো এয়া দেখিছে নিপকো টু স্পটটো পালোহি আৰু মানুহ মানে এনেকুৱা বহুত হৈছে আগৰবাৰ আহোঁতে মানুহ চানুহ নাছিলে এতিয়া পিকনিক প্লেচো হ'ল আৰু সেইপিনে দেখাই দিছে মানুহ চানুহ মানে মানুহ বহুত মানুহ হ'ল মানুহ চানুহ দেখিছে ভৰপূৰ হৈ আছে মানুহবোৰ মানে খুব গাড়ীয়ে গাড়ী একদম আৰু আগৰবাৰ আহোঁতে মানে ডিচেম্বৰ টাইমতে আহিছিলোঁ তো ইমান মানুহ নাছিলে তো এয়া দেখিছে মানুহবোৰ একদম পূৰা ঢেৰ মানুহ ইয়াত গোট খাই আছে তো ইয়াত মানে পিকনিক প্লেচ হৈ আছে সেইকাৰণে মানুহবোৰ খুব আহিছে তো ভালে লাগিছে মানে জেগাটোৰ ওপৰত পাব্লিক হৈছে এতিয়া পিকনিক প্লেচ কৰিলে এতিয়া দৌৰ দৌৰ পৰা খালী বহুত কষ্টও হয় অলপ আহোঁতে তো বাকীখন ভিউটো দেখাই দিওঁ চাওক আপোনালোকে আগতো দেখাইছোঁ তথাপি আজিও আহিছোঁ এতিয়া আজিও দেখাই দিছোঁ চাওক আপোনালোকে
সক দেখিছে কিমান ধুনিয়া পাহাড়িয়া পরিবেশ দেখিছে সূর্য পোহা ওলাই আছে কারণে কিমান ধুনিয়া হয়েছে মজা লাগিছে লগতে পানিও বহুত কমি গেল আগতকে আমি যেতে আসলে পানি বহুত আসলে এটা কমি গেল লগতে হ্যাঁ পিকনিক প্লেস তো দেখিছে পিকনিক খাই আছে এটা পিকনিক প্লেস নুমুখ খুলি দিলে মানে আগতে নাছিলে এটা কোপে কোপে ভাল করলে দেখিছে কিমান ধুনিয়া চাই পিনে বা আর রোড লাইছে কারণে কোপে ভাল লাগিছে একদম দেখিছে কিমান ওখ পাহাড় কিমান ডাঙর দেখিছে বহুত ধুনিয়া লাগিছে তো রাজা কবা হুদু রাস্তা কেন গা বলে রাজা বানা রাস্তা কেন বলে আহি হ্যাঁ রাস্তা কেন বলে মুখবা ওলা কক যিনে রাস্তা রাস্তা মানে সুরান্ত ইমান একা দুকা রাস্তা মু প্রথম আছে না পাছলো গাড়ি না না বিকে ভাইরা বিকি ও ভাইরা গড়া কখনো কি রাস্তা কেন বলে আপনি বেশি আহে যা আহ কইছে রাস্তা গেল রাস্তা না যাও না কইছে তুমি বাপ নাই যাচ্ছে মানে আধাতে ঘুম ঘুম লাগিছে আপনি বেশি আহ আহ কইছিলে ম কইছে দূর দূর হবা বলি দূর হবা বলি তলৰ নামি আহি এতিয়া হেলিকপ্টাৰ মানে যিটো হেলিকপ্টাৰ নামে এইডোখৰত আহিলোঁ ত' এইডোখৰ মানে মানে কি বেড আৰু কমলা চমলা আনিছোঁ খাই যাওঁ কিবা এটা ইয়াত মানে দোকান চোকান নাই ইমানটো মানুহ হৈছে যে দোকান চোকান কিবা এটা বহিব লাগে যথেষ্ট এতিয়া যিমানটো চেঞ্জ হ'ল পিকনিক প্লেচ হ'ল যেতিয়া ত' হেলিকপ্টাৰটো দেখিছে আৰু সেই ওপৰ পৰা ভিউ পইণ্ট চাব পাৰি ওপৰ পৰা পাহাৰৰ ওপৰ পৰা ভিউ পইণ্টটো মোৰ ধুনীয়াই ক'বই ৱৰ্ডে নাই আপোনাৰ সকলোকে আৰু লগতে এতিয়া বৰ্তমান হেলিকপ্টাৰ নাহে চবে যাওঁ যাওঁ লাগিছে কাৰণ ভাণ্ডাৰীৰ পৰা বহুত সোনকালে সোনকালে ওলাব লাগিব ত' এইবাৰ দেখিছে ভিউ একদম তামান একদম মজা ভিউ আৰু ত' সোনকালে সোনকালে খাই বৈ ওলাওঁ তাৰপিছত গৈছোঁ আৰু ব্লগ বনোৱা তেনেকৈ ধান্দা নাছিলে নতুনকৈ আহিলোঁ যেতিয়া অকণ দেখাই দিওঁ কাৰণ নতুনকৈ হৈছে যেতিয়া ত' চাই থাকক আৰু সিহঁতক পাই আছোঁ খাই লওঁ পটক পটককৈ যাম আৰু অলপ পিছত বিদায় দিম আৰু ইয়াৰ পৰা আপোনাৰ সোনকালে সোনকালে যাব লাগে আৰু ত' সেয়া দেখিছে কি মজা একদম ধুনীয়া পাহাৰৰ পৰিৱেশৰ মাজত সেউজ পৰিৱেশ সেইবোৰ হৈছে ওখ ওখ পাহাৰ একদম ক'বলৈ গ'লে সেয়া দেখিছে একদম পূৰা চফা নদী একদম পূৰা পানীৰ লগতে বহুত কমিও গ'লগৈ সেইপিনে পিনে যাব পাৰি ৰাস্তা আছে আৰু পিকনিক খাইছে তলত সৰু চাইডে আহি পেলাই লাগে চাগে ৰাস্তা আছে পিন্দি আৰু আগতে পিকনিক প্লেচ নাছিলে টেণ্ট কৰি থাকিব পাৰি ৰাতি ক'বলৈ গ'লে যদি আহিব পাৰোঁ আহিম বাৰু তো সেইপিনে পিনে ৰাস্তা আছে সেইপিনে দেখিছে একদম নদী পানীটো কমি গ'ল কিমান আৰু খুব ধুনীয়া একদম সুন্দৰ পৰিৱেশ একদম মাজত আৰু খুব নিৰ্দিষ্ট একদম হুলস্থুল নাই চফা জেগাটো এতিয়া আমি বেড খাইছোঁ ভোক লাগিছে মানে বেড আনিছোঁ কিবা কিবি টেঙা চেঙা ধেৰ আনিছোঁ ইয়াত দেখা দিছোঁ আমাৰ পাৰ্টিবোৰ এয়া আমাৰ টেঙা চেঙা চিপ মানুহে চিপ খাই আছে কুকুৰে সৰু আছিলে খায় ডাঙৰ মানুহ নেখাওঁ বেড বেড আছে টেঙা আছে আপেল আছে সেই খালি পানীহে অনা নহ'ল খালি পানী খালি অনা নহ'ল পানীতে মানে গোটেই কালে অকণমান অকণমানকৈ খাব লাগিব আমি ইয়াৰ পৰা সিদাই লওঁ নামি আহিলোঁ মানে এতিয়া আৰু মানে খুবেই ধুনীয়া লাগিছে পৰ্টি বতৰ আহিলোঁ এবছৰ মানে খুব এতিয়া পিকনিক চিকনিক টেষ্ট কৰিছে মানুহবোৰ খুব ভিৰ হৈছে আমি আগতে আহোঁতে মানুহবোৰ তেনেকৈ নাছিলে মোৰ ভিতৰবোৰ নাই চব্জি চাই লওক পাৰিব হাইড্ৰ প্ৰজেক্ট আৰু পাৱাৰ হাউচটো দেখাইছোঁ আজি এতিয়া পাৱাৰ হাউচটো বন্ধ হৈ আছে মানে হাইড্ৰ প্ৰজেক্টটো ত' ইয়াৰপৰা যাওঁ সোনকালে সোনকালে গধূলি হ'ল ঠাণ্ডা উঠিছে পাহাৰ জেগাত আছোঁ কাৰণে ত' ভাল লাগিলে লাইক কৰিব দিব কমেণ্ট কৰি দিব যদি তেনেকৈ কেনেকুৱা লাগিলে কৰি দিব বহুত হ'বতো পূৰ্ব ভালেই লাগিলে বাৰু ক'বলৈ এটা প্ৰেক্টিকেল হ'ল ইমান মানে ইমান ধুনীয়া ৰাস্তা এটা বেয়াও আছে বাৰু ইমান টান ৰাইডটো যথেষ্ট ভাল আপোনালোকলৈও দেখুৱালোঁ ভাবিছোঁ ত' ইয়াতে সামৰিছোঁ আপোনালোকৰ লগত।